মই জয়ন্ত মাধৱ গোস্বামী আপোনাক ডিজিটেল লাইভলৈ স্বাগতম জনাইছোঁ নিউজ এইটিন অসম নৰ্থ ইষ্টৰ ডিজিটেল লাইভত আমি ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় আঞ্চলিক পৰ্যায়ৰ ৰাজ্যিক পৰ্যায়ৰ সকলো খবৰ আপোনালোকৰ সন্মুখলৈ লৈ আহোঁ প্ৰতিটো ইছ্যু বিস্তৃত ৰূপত আপোনালোকক জনাই আহিছোঁ বিশেষকৈ যদি আমি আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ খবৰৰ কথা কওঁ যুদ্ধভূমি গাজাষ্ট্ৰিপ আৰু ইজৰাইলৰ হামাছ আৰু ইজৰাইলৰ মাজত যুদ্ধৰ প্ৰতিদিনৰ আপডেট ন ন তথ্য আপোনালোকৰ সন্মুখলৈ লৈ আহক অইন দিনৰ দৰে আজিও এই মুহূৰ্তত লাইভত আহিছোঁ আপোনালোকৰ সন্মুখলৈ যুদ্ধভূমিৰ কিছু শেহতীয়া খবৰ যুদ্ধ বিৰতি যুদ্ধ বিৰতি সম্ভৱ হ'বনে গাজা চহৰত এফালে বিভিন্ন মহলৰ হেঁচাৰ ওপৰত হেঁচা ইজৰাইলক আৰু তাৰ মাজতে ইজৰাইলৰ কঠোৰ সিদ্ধান্ত কোনোপধ্যেই যুদ্ধ বিৰতি মানি লোৱা নহ'ব বৰং ইজৰাইল ডিফেন্স ফ'ৰ্চক কঠোৰ সকিয়নি প্ৰদান কৰিছে ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানেহুৱে যাতে কোনোপধ্যেই এতিয়া আৰু পিছ হহুকী নাহে আই ডি এফ ইজৰাইল ডিফেন্স ফৰ্চ যাতে কোনোপধ্যেই পিছ হহুকী নাহে যুদ্ধ আৰু অধিক তীব্ৰ গতিৰে আগবঢ়াই নিয়াৰ বাবে পৰামৰ্শ দিছে নিৰ্দেশ দিছে বেঞ্জামিন নেতানেহুৱে কিহৰ কাৰণে হঠাৎ সৰব হ'ল পুনৰবাৰ বেঞ্জামিন নেতানেহো দুটাকৈ গুৰুত্বপূৰ্ণ খবৰ আছে এইখিনি মুহূৰ্তত এটা হৈছে পনবন্দীৰ হত্যা আনটো হৈছে ইজৰাইলী সেনাৰ ওপৰত থামাচৰ আক্ৰমণ পন বন্দীৰ হত্যা অত্যন্ত এটা স্পৰ্শকাতৰ বিষয় হিচাপে পৰিগণিত হৈছে এই যুদ্ধক লৈ এই যুদ্ধ সাম কাটিব নে নাকাটে এই যুদ্ধক লৈ পনবন্দীসকলৰ মাজত যি ধৰণৰ এটা পৰিস্থিতিৰ সৃষ্টি হৈছে বা পনবন্দীক লৈ যুদ্ধই আচলতে কোন দিশে গতি কৰিব যুদ্ধই কি মূৰ ল'ব সকলোখিনি নিৰ্ণয় হৈ সকলোখিনিৰে নিৰ্ণয়ক ভূমিকা গ্ৰহণ কৰিব এই পনবন্দীসকলে তেনেকুৱাই এটা আশা কৰা হৈছিল আৰু যি পনবন্দীসকলক কেন্দ্ৰ কৰিয়েই প্ৰথম অৱস্থাত যুদ্ধ বিৰতিত সন্মতি প্ৰদান কৰিছিল ইজৰাইলে প্ৰথমে চাৰিদিনৰ আংশিক যুদ্ধ বিৰতি তাৰপিছত দুদিনৰ তাৰপিছত এদিনৰ মুঠ সাতটা দিনৰ যুদ্ধ বিৰতি এই বন্দী বিনিময় পৰ্ব যুদ্ধ বিৰতিৰ সময়ছোৱাত দেখিবলৈ পোৱা হ'ল দুশ চল্লিছজন পেলেষ্টাইনী কাৰাবন্দীক ইজৰাইলে মুকলি কৰি দিয়াৰ বিনিময়ত হামাছে মুকলি কৰি দিছিল ইজৰাইলৰ প্ৰায় এশ পাঁচগৰাকী পনবন্দীক কিন্তু এতিয়াও প্ৰায় এশ সাতত্ৰিশগৰাকী পনবন্দী এতিয়াও আছে হামাছৰ দখলত হামাছৰ কবলত এই পনবন্দীসকলক মুকলি কৰি আনিবলৈ দৃঢ় প্ৰতিশ্ৰুতিবদ্ধ ইজৰাইল এই পনবন্দীসকলৰ পৰিয়াল আত্মীয়ক ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানুহে প্ৰতিশ্ৰুতি দিছে যে তেওঁলোকৰ মুকলি কৰি অনাৰ দায়িত্বটো ইজৰাইলৰ নিৰাপদে কোনোধৰণৰ হানি বিঘিনি নহ নোহোৱাকৈ বনবন্দীসকলক মুকলি কৰি আনিব ইজৰাইল ডিফেন্স ফৰ্ছে সেই অভিযান গাজা ষ্ট্ৰিপত চলি আছে গাজা ট্ৰিপত এই অভিযান চলাই থকা হৈছে যদিও সফল হ'ব পৰা নাই সেই লক্ষ্যত ইজৰাইল উপনীত হ'ব পৰা নাই এই পনবন্দীসকলেই যেন যুদ্ধখন নিৰূপণ কৰিব তেনেকুৱা এটা পৰিস্থিতি এতিয়াও চলি আছে এই পনবন্দীসকলক বিনা চৰতে মুকলি কৰি দিয়াৰ বাবে এটাৰ পিছত আনটো প্ৰস্তাৱ যুদ্ধ বিৰতিৰ অনা হৈছে খচৰা প্ৰস্তুত কৰা হৈছে যুদ্ধ বিৰতি কিন্তু হামাছে কোনো পদ্ধেই এই পনবন্দীসকলক মুকলি কৰি দিয়াৰ ক্ষেত্ৰত আগ্ৰহ এতিয়া প্ৰকাশ কৰা নাই বৰং হামাছে সকীয়াই দিছিল ইজৰাইলক যদিহে গাজা ষ্ট্ৰীপত ইজৰাইলে আক্ৰমণ বন্ধ নকৰে তেতিয়াহ'লে পনবন্দীসকলক এজন এজনকৈ হত্যা কৰিব হামাছে আৰু এই যি সকীয়নি এই সকীয়নিৰ প্ৰায় চৌব্বিছ ঘণ্টা বা আঠচল্লিছ ঘণ্টাৰ ভিতৰতে দুজনকৈ পনবন্দীক হত্যা কৰিলে হামাছে যি বিষয়টোক লৈ যথেষ্ট সৰব তথা ক্ষুণ হৈ পৰিছে এই মুহূৰ্তত ইজৰাইল যেনেদৰে হামাছে সকীয়াই দিছিল পনবন্দীসকলক এজন এজনকৈ হত্যা কৰিব আৰু ঠিক তেনেদৰে দুজন পনবন্দীক হত্যা কৰাৰ কথা সদৰি কৰিছে হামাছে লগতে তেওঁলোকৰ ফটোও ৰাজহুৱা কৰা হৈছে পনবন্দীসকলক গোপন সুৰংগত লুকুৱাই ৰাখিছে হামাছে পনবন্দীসকলক অতি গোপন সুৰংগত লুকুৱাই ৰাখি সেই সুৰংগৰ পৰা ইজৰাইলৰ বিৰুদ্ধে আক্ৰমণ চলাই গৈছে হামাছে গতিকে তেনেস্থলত কেনেকৈ সম্ভৱ হ'ব যুদ্ধ বিৰতি এই প্ৰশ্ন উখাপন কৰিছে ইজৰাইলে প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানেহুৱে দুজনকৈ পনবন্দীক হত্যা কৰা বিষয়টোক সহজভাৱে লোৱা নাই ইজৰাইলে যাৰ বাবে হেঁচাৰ ওপৰত হেঁচা আহি থকা স্বত্বেও কোনো পদ্ধেই এই হেঁচাসমূহৰ প্ৰতি তিল মানুহ গুৰুত্ব প্ৰদান কৰা নাই ইজৰাইলে হামাছ বধৰ অভিযান আৰু অধিক তীব্ৰতৰ কৰি তোলাৰ নিৰ্দেশ দিছে আই ডি এফক প্ৰধানমন্ত্ৰীগৰাকীয়ে কেৱল হামাছে পনবন্দীক হত্যা কৰাই নহয় এম্বুচৰ কৰিছে গাজা চহৰত ইজৰাইলী সেনাৰ ওপৰত হামাছৰ এম্বুচ যি এম্বুচত নজনকৈ ইজৰাইলৰ সেনাই প্ৰাণ হেৰুৱাইছে এই কথাত ভূতৰ ওপৰত দানপৰাণী পুনৰ ক্ষুণ হৈ পৰিছে ইজৰাইল এফালে পনবন্দীৰ হত্যা আনফালে আই ডি এফৰ ওপৰত আক্ৰমণ হামাছৰ এম্বুছৰ ঘটনা টানেলেরপরা গোপন পৰা এই এম্বুছর ঘটনা সংঘটিত করেছে যম্বুছত নজনক ইজরায়েলি সেনায় প্রাণ হেৰুৱাবলগীয়া হোৱাত ইজৰাইল এই মুহূর্তে যথেষ্ট সরবক্ষুণ্ণ হয়ে পড়ছে যথেষ্ট ক্ষোভিত হয়ে উঠিছে হামাচনি শেষ করার অভিযান আরও অধিক প্রবল গতিতে আগবাই নিয়ার হুঙ্কার দিছে ইজরায়েলর প্রধানমন্ত্রীগুলো যুদ্ধৰ প্ৰায় দুটা মাহ উকলি গ'ল এই দুটা মাহৰ সময়ছোৱাত এই পৰ্যন্ত প্ৰায় ওঠৰ হাজাৰ পাঁচশৰো অধিক লোকে প্ৰাণ হেৰুৱাইছে গাজা চহৰত মকৰাজালৰ দৰে শিপাই থকা এই টানেলসমূহত অভিযান চলি আছে ইজৰাইলৰ কিন্তু এই টানেলসমূহৰ আতি গুৰি উলিওৱাত বাৰে বাৰে ব্যৰ্থ হৈছে ইজৰাইল ইজৰাইলী সেনাই আঠ শতাধিক টানেল আৱিষ্কাৰ কৰিছে পাঁচ শতাধিক টানেল ধ্বংস কৰিছে শেহতীয়াকৈ পুনৰ আন দুশ পঞ্চাছটা ঘাটি ধ্বংস কৰিছে হামাছৰ কিন্তু তথাপিও যেন পনবন্দীসকলক উদ্ধাৰ কৰিব পৰা নাই তথাপিও যেন হামাছ নিশেষ কৰাত এতিয়াও সফল হ'ব পৰা নাই ইজৰাইল যদি হেঁচাৰ কথা কোৱা হয় হেঁচাৰ ওপৰত হেঁচা আহি আছে ইজৰাইলৰ ওপৰত ইৰাণৰ সকীয়নি হিজবুল্লাৰ সকীয়নি হুথিৰ সকিয়নি পূৰ্ণাংগ যুদ্ধৰ সকীয়নি দি আহিছে হুথিয়ে পূৰ্ণাংগ যুদ্ধৰ সকিয়নী দি আহিছে হিজবুল্লাই আনহাতে মধ্যস্থতাকাৰী ভূমিকা গ্ৰহণ কৰা কাটাৰ হওক জৰ্দান হওক জৰ্দানেও এখনৰ পিছত আনখন বৈঠকৰ আয়োজন কৰিছে ইউনাইটেড আৰৱ এমিৰিটছে শেহতীয়াকৈ নতুন যুদ্ধ বিৰতিৰ প্ৰস্তাৱ আনিছে ইজিপ্তে আনিছে যুদ্ধ বিৰতিৰ প্ৰস্তাৱ কিন্তু এই যুদ্ধ বিৰতিৰ প্ৰস্তাৱসমূহৰ প্ৰতি তিল মানুকা দিয়া নাই এই মুহূৰ্তত ইজৰাইল ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানেহুৱে হেঁচাৰ কথা কোৱা হৈছে চাৰিওফালৰ পৰা হেঁচা প্ৰবল হেঁচা লাভ কৰি আছে ইজৰাইলে আৰু হেঁচাৰ ভিতৰত অন্যতম হেঁচা হিচাপে বিবেচিত হৈছে আমেৰিকাৰ ৰাট্টপতি জ' বাইডেনৰ কঠোৰ বাৰ্তা ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানেহুৰ সৈতে হোৱা বাৰ্তালাপত কঠোৰ বাৰ্তা প্ৰেৰণ কৰিছে ইজৰাইলৰ প্ৰধানমন্ত্ৰীগৰাকীক ৰাট্টপতি জ' বাইডেনে আমেৰিকাৰ ৰাট্টপতি জ' বাইডেনে কৈছে যদিহে গাজা ষ্ট্ৰিপত চলোৱা এই অভিযান নিৰীহৰ ওপৰত চলোৱা আক্ৰমণ নিৰীহৰ মৃত্যু চলি থাকে হত্যাযোগ্য চলি থাকে তেতিয়াহ'লে ইজৰাইলে আন্তৰ্জাতিক সমৰ্থন হেৰুৱাব লাগিব বুলি সকিয়নি প্ৰদান কৰিছে এক কঠোৰ বাৰ্তা প্ৰেৰণ কৰিছে আন এটা যুদ্ধবিৰতিৰ প্ৰস্তাৱ যদি চোৱা হয় শেহতীয়াকৈ আন এটা যুদ্ধবিৰতিৰ প্ৰস্তাৱ ৰাষ্ট্ৰসংঘৰ সাধাৰণ পৰিষদত এক জৰুৰী বৈঠকৰ আহ্বান কৰা হৈছে এই জৰুৰী বৈঠকত পুনৰ এটা এখন খচৰা প্ৰস্তুত কৰা হৈছে প্ৰস্তাৱ গৃহীত হৈছে য'ত তৎকালীন যুদ্ধবিৰতি আৰু পনবন্দিৰ চৰ্তহীন মুক্তিৰ দাবীৰে এই প্ৰস্তাৱ প্ৰস্তুত কৰা হৈছে গৃহীত হৈছে কিন্তু তাৰ মাজতে হাম্মাছৰ এম্বুচৰ ঘটনা ইজৰাইলী সেনাৰ ওপৰত য'ত নজনকৈ ইজৰাইলী সেনাই প্ৰাণ হেৰুওৱাৰ লগে লগে অধিক ক্ষুণ হৈ পৰিছে ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানেহো আৰু সেইবাবে এতিয়া আৰু সহজভাৱে নলয় হামাছক প্ৰবল হেঁচা লাভ কৰাৰ পিছতো এই হেঁচাক আওকাণ কৰি আহিছে ইজৰাইলে তিলমানো গা লৰাব পৰা নাই ইজৰাইলৰ আনকি আমেৰিকাৰ নিৰ্দেশনা আমেৰিকাৰ কঠোৰ সতিয়নীয়েও গা লৰাব পৰা নাই ইজৰাইলৰ প্ৰধানমন্ত্ৰীগৰাকীৰ নিজৰ স্থিতিত অটল আৰু এই স্থিতি আৰু অধিক সুদৃঢ় কৰি তুলিছে ইজৰাইলে কোনোপধ্যেই এতিয়া পিছ হহুকি নাহে এতিয়া পিছ হহুকাৰ সময় নহয় বুলি আই ডি এফক নিৰ্দেশ দিছে ইজৰাইলৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে যি আমেৰিকা যি আমেৰিকাৰ বিৰুদ্ধে প্ৰত্যক্ষ অভিযোগ আছে যে আমেৰিকাৰ নিৰ্দেশ মৰ্মে গাজাশ্ৰীপত আক্ৰমণ অভিযান চলাই আছে আই ডি এফে ইজৰাইলে আৰু সেই আমেৰিকাই শেহতীয়াকৈ এনে এটা কঠোৰ স্থিতি গ্ৰহণ কৰিছে কেৱল এয়াই নহয় ইয়াৰ পূৰ্বেও গাজা ত্যাগ কৰিবলৈ আই ডি এফক আহ্বান জনাইছিল পৰামৰ্শ আগবঢ়াইছিল আমেৰিকাৰ ৰাষ্ট্ৰপতি জ' বাইডেনে সেয়া এটা ডাঙৰ ভুল হ'ব যদিহে গাজা ইজৰাইলে দখল কৰে সেইবাবে গাজা অতি শীঘ্ৰেই আই ডি এফক ত্যাগ কৰিবলৈ নিৰ্দেশনা দিছিল আমেৰিকাৰ ৰাষ্ট্ৰপতিগৰাকীয়ে কিন্তু এই ক্ষেত্ৰতো কোনো গুৰুত্ব দিয়া নাই বৰং স্পষ্ট কই স্পষ্টক যে যি পর্যন্ত নিজৰ লক্ষ্য উপনীত নহয় যি পর্যন্ত এই জুজখনত গাজা চহৰত হামাসৰ বিৰুদ্ধে ইজৰাইল জয়ী নহয় সেই পর্যন্ত এই যুঁজ চলাই যাব আনকি আমেৰিকাৰ এই কঠোর সকিয়নীয় পৰা নাই এতিয়া ইজৰাইলৰ আৰু যাৰ বাবে এতিয়া প্ৰবল হেঁসা নেওচি প্রবল বাধা নি বান্দা ইজৰাইলে প্রবল কৰি তুলিছে আক্রমণ গাজা চহৰত আৰু কিমান নিৰীহৰ তেজেৰে ৰাঙুলি হ'ব গাজা ষ্ট্ৰিপ এই মুহূৰ্তত এক উৎকণ্ঠিত আৰু উদ্বেগজনক বিষয় হিচাপে বিবেচিত হৈছে যিয়ে নেকি ৰাষ্ট্ৰসংঘই অতি শীঘ্ৰে যুদ্ধবিৰতিৰ বাবে হাবাথুৰি খাবলগীয়া হৈছে এখনৰ পিছত আনখন জৰুৰী বৈঠকত মিলিত হৈছে ৰাষ্ট্ৰসংঘ সাধাৰণ পৰিষদত বৈঠকত মিলিত হৈছে লক্ষণীয় হ'ব এই যুঁজখন আৰু কোন দিশে গতি কৰে কি মূৰ লয় পনবন্দীসকলক আৰু হত্যা কৰিব নেকি হামাছে পনবন্দীসকলক মুকলি কৰিব পাৰিবনে ইজৰাইলে এইসমূহ প্ৰশ্ন এতিয়াও ৰৈ গৈছে ধন্যবাদ জনাইছোঁ যুদ্ধভূমিৰ প্ৰতিটো আপডেট আমি আপোনালোকৰ সন্মুখলৈ লৈ আহিম লাইভৰ পৰা